বৰখাপাৰা ষ্টেডিয়ামত মঙলবাৰে সন্ধিয়া 7 বজাৰ পৰা টি টুৱেণ্টি খেল আৰম্ভ হ'ব। আৰু ইয়াৰ সংবাদ বা ৰাইজক সজাগ কৰাৰ বাবে আমি বৰখাপাৰা ষ্টেডিয়ামলৈ আহিছিলোঁ। কিন্তু এইখন পাছ দেখিছে বি চি চি আই পাছ, ইয়াত বি চি চি আই মই ক্লোজ কৰি দেখুৱাইছোঁ যে ইয়াত লিখিছে যে বি চি চি আই 2023-24। আৰু এনেধৰণে এইখন হ'ল মূল প্ৰৱেশদ্বাৰ, এইখনেৰে যিসকল লোক তেওঁলোকে ইয়াত সোমাই খেল আৰম্ভ হ'ব পৰহি দিনাখন, আৰু কাইলৈ দুয়োটা দল আহিব। আৰু তেনেক্ষেত্ৰতে বহু ইয়াতে যিসকলে টিকট ক্ৰয় কৰিছে অনলাইন, তেওঁলোকে ইয়ালৈ আহিছে তেওঁলোকে হাৰ্ড কপি বিচাৰি, তেওঁলোকে নাজানে যে তেওঁলোকৰ টিকটটো নেহৰু ষ্টেডিয়ামত পাব বুলি। আৰু তেনেবোৰ কথাই আমি প্ৰচাৰৰ বাবে আমি বৰ্তমান সময়ত বৰখাপাৰা ষ্টেডিয়ামলৈ আহিছিলোঁ। কিন্তু ষ্টেডিয়াম কৰ্তৃপক্ষই তেওঁলোকে সংবাদ মাধ্যমক ভয় খায় আৰু সাংবাদিকসকলক সোমাব নিদিয়ে। তো এই বি চি চি আই 2023-24ৰ কাৰ্ড থকাৰ পিছতো এজন সাংবাদিকক ভিতৰত প্ৰৱেশ কৰিব নিদিয়ে। এতিয়া তেনে বাতৰি যদি প্ৰচাৰ কৰা যায় তেতিয়া অসম ক্ৰিকেট সন্থাই ক'ব যে এয়া News18 অসম নৰ্থ ইষ্টে নেতিবাচক বাতৰি প্ৰকাশ কৰিছে। কিন্তু সদায় তেনেধৰণৰ কাম কাজ কৰে অসমীয়া ৰাইজৰ এই সম্পত্তি, অসম ক্ৰিকেট সন্থাৰ এখন ষ্টেডিয়াম, ইয়াত লুকাই কাম কৰিবলগীয়া আপোনালোকৰ কি আছে? গতিকে ইয়াত যদি ষ্টেডিয়াম প্ৰকল্পলৈ ভিতৰলৈ যাব দিয়াটো বাদেই দিয়ক, যদি ষ্টেডিয়াম প্ৰকল্পলৈ যাব দিয়ে তেতিয়াহ'লে ইয়াৰে যিখিনি খা খবৰ আছে বা তেওঁলোকৰ যিবিলাক ইণ্টাৰভিউ সেইখিনি ৰাইজৰ ওচৰত পোৱাই দিব পাৰি বা ৰাইজক আৰু অধিক সজাগ কৰি দিব পাৰি। কাৰণ বৰাক ভেলীৰ পৰা, ব্ৰহ্মপুত্ৰ উপত্যকাৰ পৰা, শদিয়াৰ পৰা, ধুবুৰীৰ পৰা বহু ক্ৰিকেট প্ৰেমীয়ে এই খেলখন চাবলৈ গুৱাহাটীলৈ আহিব। তেওঁলোকে কোন কেনেকৈ সোমোৱাব এইবোৰ কথা আমি ৰাইজক জনাব লাগে। আৰু এই প্ৰচাৰ কৰাৰ বাবে আমি বৰখাপাৰা ষ্টেডিয়ামলৈ আহিছিলোঁ। কিন্তু বৰখাপাৰা ষ্টেডিয়ামত ছিকিউৰিটি পাৰ্চন তেওঁলোকে যি আছে তেওঁলোকে ভিতৰত আমাক প্ৰৱেশ কৰিব নিদিয়ে। গতিকে আমি বছৰৰ কোনোটো দিনেই অসম ক্ৰিকেট সন্থাৰ ষ্টেডিয়ামলৈ আমি চাবলৈ আহিবলৈ আমি নিবিচাৰোঁ। আৰু কোনো সাংবাদিকে হওক বা কোনো সাধাৰণ লোকেই বৰখাপাৰাৰ এই ষ্টেডিয়ামলৈ বছৰৰ এটা দিনতো নাহে। কিন্তু যেতিয়াই আন্তঃৰাষ্ট্ৰীয় খেল থাকে তেতিয়া তেওঁলোকে আহে। কিয় আহে? যে এই বাতৰিটো ৰাইজক সহজভাৱে পাবলৈ সুবিধা কৰি দিয়াৰ বাবে ইয়ালৈ আহে। কিন্তু আহিলে তেওঁলোকে সোমাব নিদিয়ে। নিশ্চয়কৈ ভিতৰত কিবা নকৰিবলগীয়া কাম কিবা হৈ আছে নেকি? ৰাইজে তেনেবোৰ অভিযোগ কৰিছে, আমি নাভাবোঁ তেনেকৈ। কিন্তু খেল হ'লে তেতিয়া সাপ ওলায়, খেল হ'লে লাইট নুমাই যায়। গতিকে এতিয়াও ভিতৰত হয়তো সাপ খেদি আছে আৰু মহৰ কাৰণে ইয়াতে ৱৰ্ল্ড কাপৰ মেচ নাপালে, গতিকে মহ নাহিবৰ কাৰণে তেওঁলোকে সেউজীয়া ভৰলু নদীৰ ওপৰত, মৰা ভৰলু নদীৰ ওপৰত ঢাকি দিয়ে, গতিকে ইত্যাদি কাম কৰে আৰু সেইবোৰ প্ৰচাৰ কৰিলে তেওঁলোকে লাজ পায়। গতিকে সেইবোৰ প্ৰচাৰ কৰিবৰ কাৰণে ভিতৰত যাবলৈ নিদিয়ে। আমি তেখেতসকলৰ সৈতে টেলিফোনিকভাৱে কথা পাতিছিলোঁ, কিন্তু অসম ক্ৰিকেট সন্থা কৰ্তৃপক্ষই আমাক যাবলৈ দিয়া নাই। আমি নাযাওঁ, মই আকৌ কৈছোঁ, 365 দিনত আমাক এটা দিন 1 মিনিটৰ কাৰণে ষ্টেডিয়ামত আমাক প্ৰৱেশ কৰাৰ আমাৰ ইচ্ছা নাই, হাবিয়াস নাই। কিন্তু যেতিয়া আন্তঃৰাষ্ট্ৰীয় খেল আহে তেতিয়া সেই বাতৰি প্ৰচাৰৰ কাৰণে আমি আহোঁ আৰু আহি আমি বাহিৰৰ পৰাই বাতৰি প্ৰচাৰ কৰোঁ। এতিয়াও ৰাইজক কৈছোঁ ভিতৰততো আমাক সোমাব নিদিয়ে, তথাপিও আমি ৰাইজৰ পক্ষত থাকি আমি জনাইছোঁ যে News18 অসম নৰ্থ ইষ্টৰ দৰ্শকক জনাইছোঁ, আপোনালোকে যিসকলে অনলাইনত টিকট কাটিছে আপোনালোকে বৰখাপাৰালৈ নাহিব, আপোনালোকে নেহৰু ষ্টেডিয়ামলৈ যাওক, তাতে হাৰ্ড কপি পাব। এইবোৰ কথা জনাবৰ বাবে আমি এই ষ্টেডিয়ামলৈ আহিছিলোঁ। কিন্তু তেখেতসকলে যে সাপ খেদি আছে বা মহ খেদি আছে বা লাইট যে নুমাই যায়, এই ইত্যাদি কাম কাজৰ ক্ষেত্ৰত আমি বাতৰি প্ৰচাৰ কৰিম বুলি তেওঁলোকে ভয় খায়। আৰু তাৰ বাবে তেওঁলোকে এই কটকটীয়া নিৰাপত্তা ব্যৱস্থা, তেখেতসকলক যদি মই সুধোঁ যাব ভাইটি ভিতৰত যাব দিবা নেকি আমাক? দিবা নাই, মানা কৰিছে, কাইলৈ মাতিছে, কাইলৈ মাতিছে, আজি সোমাব নিদিয়ে। কাইলৈ আমাক মাতিব নালাগে, আমি কাইলৈ টীম আহিব, টীমৰ অনুশীলন আমি যদি দেখুৱাবলৈ দিয়ে আমি দেখুৱাম আৰু যদি দেখুৱাব নিদিয়ে আমি নেদেখুৱাওঁ। আমি ৰাইজৰ পক্ষত থাকি প্ৰতি মুহূৰ্তত আমি বাতৰি সংগ্ৰহ কৰি আহিছিলোঁ। তেওঁলোকে মাৰাঠী প্লেয়াৰ গাদী গাঁওকাৰক আনি ইয়াত সোমোৱাই দিছে, গতিকে সেইবোৰ কথা তেওঁলোকে লাজ পায়। গতিকে অসম ক্ৰিকেট সন্থাত যিবোৰ আজি নহয় সেই তাহানিৰ 80 দশকৰ পৰা 90 দশকৰ পৰা এনেধৰণৰ কাম কাজ চলিয়েই আছে। তেওঁলোকে সেইকাৰণেই প্ৰকৃতিও তেওঁলোকৰ ওপৰত ৰুষ্ট। খেল আৰম্ভ হোৱাৰ 10 মিনিট আগলৈকে ৰ'দ থাকে আৰু খেল আৰম্ভ হৈ যোৱাৰ লগে লগে ধাৰাসাৰ বৰষুণ। গতিকে তেওঁলোকৰ যি 2-4জন যি সংগঠকৰ যি অহংকাৰ, এই অহংকাৰৰ কাৰণে এনেধৰণে ছন্দ পতন হৈছে। গতিকে আমি ৰাইজৰ পক্ষত থাকি পুনৰবাৰ কৈছোঁ যে কাইলৈকে টীম আহিব, পৰহিলৈকে খেল হ'ব, বাতৰি সংগ্ৰহৰ কাৰণে ষ্টেডিয়ামৰ ভিতৰত যাব দিব নালাগে, ষ্টেডিয়াম প্ৰকল্পলৈ যাব নিদিয়ে, গতিকে নালাগে। তথাপিও আমি বাহিৰত থাকি ৰাইজক জনাইছোঁ, অহা কাইলৈ 2টা টীমে 5 বজাত তেওঁলোকে ত্ৰিবান্দ্ৰমৰ পৰা আহিব, আহি ইণ্ডিয়া টীমে ৰেডিচন ব্লুত থাকিব আৰু অষ্ট্ৰেলিয়া টীমে ভিভান্তাত থাকিব। আৰু 2টা দলে পৰহি দিনাখন মানে মঙলবাৰে তেওঁলোকে সন্ধিয়া
পাঁচ বজার লগে স্টেডিয়ামে আহিব আর সাড়ে ছয় বজাত ট্রস করে সাত বজাত খেল আরম্ভ হব। দিবানৈশ খেল আমার হাতত খবর থাকে, আমি গোটেই পৃথিবীর ক্রিকেট নেশন যান দেখ আছে আমি সেইবলাকলে গে আমি এদিনে আন্তরাষ্ট্রীয় টেস্ট ম্যাচ আর টি টুয়েন্টি আমি কভার করছো। আমি পাকিস্তানের নিচিনা দেশলে গেছিলো, কিন্তু এনেকা নিরাপত্তা ব্যবস্থা নাই, আমার সোমাবলে দিছিলে কিন্তু ইয়াত সোমাবলে দিয়ে, এই কার্ডের ভ্যালুয়ে নাই। এইবর কথা আমি রাইজক আমি জানাইছো যে আর দুইটা দলের যে আহিব অহা কাইলে গধূলি, গতি অনুশীলন চলাবলে নাই তেনে তথ্য আমার হাতত নাই। পোনে পোনে হয়তো ম্যাচ খেলব, প্রথম ম্যাচ খেলেছিল বিশাখাপত্তনমত জয় হয়েছিল, আজি ত্রিবান্ডমত সেকেন্ড ম্যাচ আছে, থার্ড ম্যাচ গুয়াহাটিত আছে, আর তারপর ফোর্থ ম্যাচ হব এক তারিখে, আর ফিফথ ম্যাচ লাস্ট ম্যাচ হব তিন তারিখে। গতি বিশ্বকাপের পিছনে এই শৃঙ্খলার বিষয়ে আমি জানালো আর প্রতি মুহূর্ত খবর আমার দর্শক আমি জানাই থাকিম।